টয়লেটবিলাক চাবলৈ গ'লো, সেই টয়লেটবিলাক যেনেকুৱা মানে মানুহ এজন সোমালে দৰ্জাখন মাৰিব নোৱাৰি। দুৱাৰখন মৰাটো সম্ভৱ নহয়। আৰে যেতিয়া খোজকাঢ়ি অলপ দূৰ আগবাঢ়ি গৈছোঁ, বাৰান্দাটো নিজে নিজে ফ্ল'ৰটো ভাগি গৈছে। প্ৰত্যেকটো ৰুমৰ ৱালবিলাকত ক্ৰেক হৈছে। শিৱসাগৰ বি এড কলেজৰ নৱনিৰ্মিত ভৱন নিৰ্মাণত ঠিকাদাৰ অভিযন্তাই চূড়ান্ত বহুৱালি কৰিছে। ব্যাপক বিসংগতিপূৰ্ণভাৱে 9,25,00,000 টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰা বিল্ডিংটোত ব্যাপক আচলতে বিসংগতিপূৰ্ণভাৱে নিৰ্মাণ কৰিছে, আৰু সেয়া আজি বিধায়ক স্থানীয় বিধায়ক অখিল গগৈয়ে এই ভৱনটো বিল্ডিংটো প্ৰত্যক্ষ কৰিবলৈ আহি ইয়াৰ পদে পদে আচলতে বিল্ডিংটোৰ প্ৰতিটো খোজতে আচলতে যি ফাঁট মেলিছে, প্ৰতিটো বিল্ডিঙত প্ৰতিটো কোঠাত বিভিন্ন স্থানত বিসংগতিপূৰ্ণভাৱে নিৰ্মাণ কৰা পোহৰলৈ আহিছে, যাৰ বাবে ক্ষোভিত হৈ পৰিছে এই স্থানীয় বিধায়ক অখিল গগৈ। মই পুনৰ দেখুৱাইছোঁ, এইবিলাক হৈছে ইয়াৰ যিখন ৱাল তলৰ ফ্ল'ৰখন, এই ধৰণেই পকীসমূহ এৰি আহিছে, বিভিন্ন স্থানত ফাঁট মেলিছে। আৰু এই সন্দৰ্ভত বিধায়ক অখিল গগৈ যিহেতু নিজেই প্ৰত্যক্ষ কৰিছেহি, আমি তেওঁৰ পৰা জানিব বিচাৰিম। অখিলদা, কি আজি কি দেখিলে ইয়াত? চাওক, আমাৰ সকলোৰে কাৰণে এটা ভাল খবৰ যে আমাৰ ইয়াত এখন বি এড কলেজৰ নিৰ্মাণ চলি আছে। বি এড কলেজ এখন এতিয়া সকলো জিলাতে লাগে, আমি সকলোৱে জানো। গতিকে বি এড কলেজ এখনৰ যে কাম চলি আছে, এইটো আমাৰ সকলোৰে কাৰণে, শিৱসাগৰ গোটেই জিলাখনৰ কাৰণে এইটো এটা সুখৰ খবৰ। কিন্তু শিৱসাগৰ বি এড কলেজখনৰ কাম ইমান বেয়াকৈ চলি আছে বুলিতো কেতিয়াও কল্পনা কৰা নাছিলোঁ। মই সেই আন্দোলন কৰাৰ দিনতহে মই এনেকুৱা অংগনবাদী কেন্দ্ৰবিলাক এনেকৈ বেয়াকৈ কৰা দেখিছোঁ। আজি আহি নিজে আচৰিত, এক্সিকিউটিভ ইঞ্জিনিয়াৰ SDO যে সকলোকে যেতিয়া সন্মুখত লৈ ঠিকাদাৰো আহিছে, এতিয়া কাম চাইছোঁ। আৰে যেতিয়া খোজকাঢ়ি অলপ দূৰ আগবাঢ়ি গৈছোঁ, বাৰান্দাটো নিজে নিজে ফ্ল'ৰটো ভাগি গৈছে। আৰু কি কি দেখিছোঁ? বাৰান্দাৰ গোটেই ফ্ল'ৰবিলাক ভাগি গৈছে, ৰুমৰ ফ্ল'ৰবিলাক ভাগি গৈছে, প্ৰত্যেকটো ৰুমৰ ৱালবিলাকত ক্ৰেক হৈছে, গোটেই ৱালবিলাকত ক্ৰেক হৈছে। তাৰপিছত আপোনাৰ ৱালত যিটো প্লাষ্টাৰ কৰিছে, এটা ঠাইতে মই নিজে টেষ্ট কৰি চালোঁ, য'ত ফাটিছে তাত যিহেতু মানে পেইণ্ট কৰি দিলে ইতিমধ্যে, তাত ফাটি গৈছে। তেতিয়া আমি এৰুৱাই চাইছোঁ যে তেতিয়াহ'লে এই যেনেকুৱা মানে তলৰ ফ্ল'ৰিংটো যেনেকুৱা প্লাষ্টাৰ হৈছে, তেনেকুৱা ধৰণৰ বেয়া কোৱালিটি। তাৰমানে কাইলৈ যদি ষ্টুডেণ্ট এজনৰ গাত মানে সেই ৱালখন লাগি যায়, তেতিয়াহ'লে হয়তো সেই ৱালখনৰ সেই মানে প্লাষ্টাৰটো তললৈ নামি যাব। গতিকে তাৰপাছত আপুনি, মই টয়লেটবিলাক চাবলৈ গ'লোঁ, টয়লেট কেইটামান টয়লেট দেই, গোটেইখিনি নহয়, কেইটামান টয়লেটত দেখিলোঁ যে আৰে এইটো একেবাৰে শেহতীয়াকৈ এতিয়া যে বনাই আছে স্বচ্ছ ভাৰত মিছনৰ যিবিলাক টয়লেট, 20,500 টকা দি যে টয়লেট কিছুমান বনাই আছে নৰেন্দ্ৰ মোদী চৰকাৰৰ দিনত, মানে মানুহ এজন সোমালে দৰ্জাখন মাৰিব নোৱাৰি, দুৱাৰখন মৰাটো সম্ভৱ নহয়। দৰ্জাখনটো মাৰিব নোৱাৰিয়ে মানুহ এজন সোমাই দৰ্জাখন যদি খোলাও ৰাখে, তথাপি তাত এটা বাকেট বা বাল্টি ৰাখি তাত পায়খানা কৰিবৰ কাৰণে বহিব নোৱাৰি, নাই, জাগাই নাই। মানে বৃহৎ পুঁজি ইয়াত ব্যয় কৰা হৈছে, 9,25,00,000 টকা, হে, সৰু সুৰা টকা নহয়, 9,25,00,000 টকা। সেইকাৰণে মই বিভাগীয় এক্সিকিউটিভ ইঞ্জিনিয়াৰ SDO তেখেতসকলক নিৰ্দেশ দিছোঁ, একদম স্পষ্ট ভাষাৰে এইটো কৈছোঁ যে তেখেতৰ ওপৰত FIR হ'ব লাগে, ঠিকাদাৰজনৰ ওপৰত FIR হ'ব লাগে, ইমান বেয়া কাম কৰাৰ কাৰণে FIR হ'ব লাগে, এক ব্লেকলিষ্টেড কৰাৰ ব্যৱস্থা হ'ব লাগে। আৰু ব্লেকলিষ্টেড কৰাৰ ব্যৱস্থাই নহয়, ক্ষতিপূৰণমূলকভাৱে এই সমস্ত কামবিলাক অতি সোনকালে পুনৰ নিৰ্মাণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। মই এই সম্পৰ্কে অসমৰ মুখ্যমন্ত্ৰীকো জনাম, এই সম্পৰ্কে PWD মিনিষ্টাৰ তেখেতেই হয়, মই আৰু আপোনাৰ ছেক্ৰেটেৰীৰ পৰা আৰম্ভ কৰি চিফ ইঞ্জিনিয়াৰলৈকে সকলোকে মই আজিৰ ভিতৰত জনাম কথাবিলাক।